লাগিব বিদ্যালয়ে বিদ্যালয়সমূহে কোভিড কালত দিয়া মাচুলবোৰৰ 15% ঘূৰাই দিব লাগিব শিক্ষাৰ্থী আৰু অভিভাৱকক এই বিশেষ ঘোষণা ন্যায়ালয়ৰ তৰফৰ পৰা কৰা হৈছে যেতিয়া কোভিড কালত 2020-21 বৰ্ষত কোনো ধৰণৰ বিশেষ সুবিধা বিদ্যালয়সমূহে দিয়া নাছিল আৰু বহুকেইটা পিটিশন ফাইল কৰা হৈছিল বহুকেইটা অভিযোগৰ পাছত ন্যায়ালয়ে এই সিদ্ধান্তত উপনীত হৈছে যে কোভিড কালত শিক্ষক শিক্ষয়িত্ৰীসকলে ঘূৰাই দিব লাগিব শিক্ষাৰ্থীৰ সকলোবোৰ টকা যিসমূহ মাচুল পৰিশোধ কৰা হৈছিল তাৰে 15% বিদ্যালয়সমূহে ঘূৰাই দিব লাগিব বুলি বিশেষ ঘোষণা কৰা হৈছে কোভিড কালত দিয়া মাচুল ঘূৰাই দিব লাগিব বিদ্যালয়ে 2020-21 বৰ্ষত আদায় কৰা মুঠ মাচুলৰ 15% বিদ্যালয়সমূহে ঘূৰাই দিব লাগিব এক বিশেষ শুনানি ন্যায়ালয়ে গ্ৰহণ কৰিছে বিদ্যালয় এৰি যোৱা শিক্ষাৰ্থীৰো মাচুল ঘূৰাই দিব লাগিব বুলি জানিব পৰা গৈছে এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে এক বিশেষ শুনানি গ্ৰহণ কৰিছিল ন্যায়ালয়ে আৰু তাৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 2020-21 বৰ্ষত শিক্ষাৰ্থীয়ে লাভ কৰা নাছিল উচিত শিক্ষা আৰু ইয়াকে লৈ যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছিল মহামাৰীৰ সময়ত কোনো বিশেষ সুবিধা স্কুলৰ পৰা নোপোৱাৰ অভিযোগ দাখিল কৰা হৈছিল আদালতত আৰু বহুকেইখন অভিযোগৰ পাছত এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ন্যায়ালয়ে বিশেষ সিদ্ধান্ত লৈছে 2020-21 বৰ্ষত শিক্ষাৰ্থীয়ে উচিত শিক্ষা লাভ কৰা নাছিল বিদ্যালয়সমূহৰ পৰা যেনেধৰণৰ সুবিধা দিব লাগে সেই সুবিধাসমূহৰ নামত মাচুল লোৱা হৈছিল কিন্তু কোনো ধৰণৰ সুবিধা প্ৰদান কৰা নাছিল গতিকে সম্পূৰ্ণ মাচুল পৰিশোধ কৰাটো যুক্তিকৰ নাছিল বুলি একাধিক অভিযোগ দাখিল কৰা হৈছিল আৰু অনলাইন যোগে শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত যিহেতু স্কুলৰ অন্যান্য সুবিধাবোৰ লাভ কৰা নাছিল সোমবাৰে সম্পন্ন হৈছে আবেদনৰ বিশেষ শুনানি আৰু এই শুনানিত গ্ৰহণ কৰা হৈছে এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে এলাহাবাদ উচ্চ ন্যায়ালয়ে সোমবাৰে জাৰি কৰিছে এই নিৰ্দেশ এই মুহূৰ্তৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো কোভিড কালত যিসমূহ বিদ্যালয়ে মাচুল লৈছিল মাচুলৰ 15% ঘূৰাই দিব লাগিব কোভিডৰ সময়ত পৰিশোধ কৰা বিদ্যালয় মাচুলৰ 15% শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব বিদ্যালয়সমূহে এই বিশেষ নিৰ্দেশনা ন্যায়ালয়ৰ তৰফৰ পৰা দিয়া হৈছে আৰু এলাহাবাদ উচ্চ ন্যায়ালয়ে এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে কোভিডৰ সময়ত পৰিশোধ কৰা বিদ্যালয়ৰ মাচুলৰ 15% ঘূৰাই দিব লাগিব কোভিড কালত দিয়া মাচুল ঘূৰাই দিব লাগিব বিদ্যালয়ে 2020-21 বৰ্ষত আদায় কৰা মুঠ মাচুলৰ 15% ঘূৰাই দিব লাগিব আৰু বিদ্যালয় এৰি যোৱা শিক্ষাৰ্থীৰো মাচুল ঘূৰাই দিব লাগিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে এক বিশেষ শুনানি ন্যায়ালয়ে গ্ৰহণ কৰিছে সোমবাৰে এই শুনানি গ্ৰহণ কৰা হয় এলাহাবাদ উচ্চ ন্যায়ালয়ে কালি এই শুনানি গ্ৰহণ কৰিছিল মহামাৰীৰ সময়ত যিহেতু কোনো বিশেষ সুবিধা স্কুলৰ পৰা পোৱা নাছিল অভিভাৱকসকলে অভিযোগ দাখিল কৰিছিল বহুকেইখন অভিযোগৰ পাছত এই বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সম্পূৰ্ণ মাচুল পৰিশোধ কৰাটো যুক্তিকৰ নাছিল বুলি একাধিক অভিযোগ দাখিল কৰা হৈছিল আৰু তাৰ পাছতেই সোমবাৰে সম্পন্ন হৈছে আবেদনৰ শুনানি কালি এলাহাবাদ উচ্চ ন্যায়ালয়ে বিশেষ শুনানি গ্ৰহণ কৰিছে নিৰ্দেশ জাৰি কৰা হৈছে বিদ্যালয়সমূহে ঘূৰাই দিব লাগিব মাচুল মাচুলৰ 15% শিক্ষাৰ্থীসকলক দিব লাগিব লগতে যিসমূহ শিক্ষাৰ্থীয়ে স্কুল এৰি গৈছে তেওঁলোককো মাচুল ঘূৰাই দিব লাগিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে।